2021 যিখিনি নেকি ন্যাশনেল স্কলারশ্বিপ অনুমোদিত যিমানবিলাক নেকি স্কলারশ্বিপ আছে সকলোবিলাক বৰ্তমান লাইভ হৈ গৈছে। তো যিখিনি নেকি লাইভ হৈছে য'ত য'ত নেকি আপোনালোকে ষ্টুডেণ্টসমূহে আবেদন কৰিব পাৰিব তাৰ সম্পূৰ্ণ প্ৰচেছ আজি ভিডিঅ'টোত জনাম। তো প্ৰথম কথা, আপোনালোকে যিটো নেকি ভিডিঅ' বনাইছোঁ, যিটো নেকি একাডেমিক ছেশ্যন হয় 2020-21ৰ বাবে, তাত ক'ত ক'ত স্কলাৰশ্বিপ আবেদন হৈছে বৰ্তমান মই আপোনালোকক তিনিটা স্কলাৰশ্বিপৰ আবেদন প্ৰক্ৰিয়া দেখুৱাম। তো প্ৰথমটো হৈছে ঈশান উদয় স্কলাৰশ্বিপ, দ্বিতীয়টো হৈছে এছ টিসকলৰ বাবে স্কলাৰশ্বিপ, আৰু লগতে যিখিনি নেকি জেনেৰেল ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে ফাইনেন্সিয়েলি এটা স্কলাৰশ্বিপ ওলাইছে, তাত কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ ভিডিঅ'টোত দেখুৱাম। আবেদন কৰিব বাবে আপোনালোকে যিকোনো মোবাইল বা কম্পিউটাৰ হয় আবেদন কৰিব পাৰিব। চিম্পলি ব্ৰাউজাৰ এটা অ'পেন কৰিব, য'ত লিখিব NSP অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। ফাৰ্ষ্ট লিংক যিটো আছে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল হোম বুলি, তাতে ক্লিক কৰিব, ডাইৰেক্টলি এনেকুৱা এটা ইণ্টাৰফেচ পাব। তো ওপৰফালে স্ক্ৰল ডাউন কৰিলে আপোনালোকে প্ৰথম চাব যে ষ্টেট স্কিম, আপোনালোকে অসমৰ ভিতৰত কিমানবিলাক স্কিম এভেইলেবল হৈ আছে। তো প্ৰি মেট্ৰিক পষ্ট মেট্ৰিক স্কলাৰশ্বিপসমূহ লাইভ হৈ আছে SC ষ্টুডেণ্টৰ বাবে, লগতে OBC কেণ্ডিডেটৰ বাবে যিখিনি নেকি পষ্ট মেট্ৰিক বা প্ৰি মেট্ৰিক আছে তেওঁলোকৰ ইতিমধ্যে লাইভ হোৱা নাই, ডাইৰেক্টলি ইয়াত গম পাব আপোনালোকে। আৰু ইয়াৰ পৰা ঈশান উদয় স্কলাৰশ্বিপো বৰ্তমান লাইভ হৈ আছে আপোনালোকে গম পায়। তো তাত কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'টোতে হ'ব। তো বৰ্তমান কি কি স্কলাৰশ্বিপ চলি আছে সেইটো চাই লৈছোঁ আজিৰ ডেটত। তো এইখিনি স্কলাৰশ্বিপ, তো আপোনালোকৰ প্ৰথমে নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব, যিটো আছে ওপৰ টেবত। তো চিম্পলি ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা নিউ ৰেজিষ্ট্ৰেশ্যন আছে, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ লোডিং হ'ব আৰু স্কুল ডাউন কৰিব। ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন আছে, ভালদৰে পঢ়িব আৰু এগ্ৰী অপশ্যন টাৰ্মছ কেইটাত এগ্ৰী কৰি দিব। তো তিনিটা এগ্ৰী আছে, তো চিম্পলি এগ্ৰী কৰাৰ পিছত কণ্টিনিউ কৰিব। তেতিয়া নেক্সট এটা ফেজ আহিব য'ত লিখা থাকিব ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যন ফৰ একাডেমিক ইয়াৰ 2021। তো 2021ৰ বাবে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব ইয়াত প্ৰচেছটো আছে। আছে ষ্টেট, তো আসাম হ'ব ডেফিনেটলি, মই অসমৰ পৰা হয়। তাৰপিছত স্কলাৰশ্বিপ প্ৰি মেট্ৰিক নে পষ্ট মেট্ৰিক। প্ৰি মেট্ৰিক হ'ল ক্লাছ 1ৰ পৰা 10লৈকে, পষ্ট মেট্ৰিক হ'ল ক্লাছ ফাৰ্ষ্ট ইয়াৰ পৰা আপ টু হায়াৰ এডুকেশ্যনলৈকে। তো পষ্ট মেট্ৰিক বুলি ছিলেক্ট কৰি লৈছোঁ যিহেতু মই ছেকেণ্ড ইয়াৰ বা ফাৰ্ষ্ট ইয়াৰ হিচাপত আবেদন কৰিম। তাৰপিছত নিয়মতা কেণ্ডিডেট সম্পূৰ্ণ কেপিটেলত লিখিব নিজৰ নামটো, যাৰ নামত আপোনালোকে স্কলাৰশ্বিপটো আবেদন কৰি আছে। তো সম্পূৰ্ণৰূপে কেপিটেলত টাইপ কৰিব লাগিব নিজৰ যিটো নেকি স্কলাৰশ্বিপ এপ্লিকেণ্টৰ নেম, আৰু তাৰপিছত এনেদৰে সকলোবিলাক সম্পূৰ্ণ হোৱাৰ পাছত নেমটো, তাৰপিছত লিখিব স্কিম টাইপ। তো ইয়াত স্কলাৰশ্বিপ স্কিমেই হ'ব। তাৰপিছত ইয়াত ডেট অফ বাৰ্থ, নিজৰ যিটো ষ্টুডেণ্ট সেই যোনে এপ্লাই কৰি আছে তেওঁৰ নামটো সম্পূৰ্ণ কেপিটেলৰ আপোনালোকে ডেট অফ বাৰ্থটো চুজ কৰিব লাগিব। তো কেলেণ্ডাৰখন আহি যাব অট'মেটিকলি, কেলেণ্ডাৰটো আপোনালোকে চাব পাৰে বা ডাইৰেক্টলি টাইপ কৰিলেও টাইপ হৈ যাব বাৰু। তাৰপিছত জেণ্ডাৰ চুজ কৰিব লাগিব, ইয়াত আছে মেল ফিমেল। তো যিহেতু ছোৱালী হয় তো তাৰ বাবে মই জেণ্ডাৰটো ফিমেল বুলি চুজ কৰিছোঁ। তো আপোনাৰ যিটো জেণ্ডাৰ সেইটো ভালদৰে চুজ কৰিব। মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰ ফিলিট দিব লাগিব যিটো হৈছে কম্পালচৰি হয়। ইয়াত ষ্টাৰ মাৰ্ক দিয়া আছে, যিখিনি নেকি ষ্টাৰ মাৰ্ক অৰ্থাৎ যি য'ত নেকি কুৱেশ্যন মাৰ্কটো দিয়া আছে লাল কালাৰৰ, গোটেইকেইটা কম্পালচৰি হয়। তো চিম্পলি ফোন নম্বৰটো টাইপ কৰি লৈছোঁ। তাৰপাছত আছে ইমেইল এড্ৰেছ, তো ইমেইল এড্ৰেছত ষ্টাৰ মাৰ্ক নাই, হ'লেও আপোনালোকে ইমেইল এড্ৰেছটো দিয়া কম্পালচৰি বুলি মই ভাবোঁ। তাৰপাছত দিয়া আছে আপোনালোকৰ বেংকৰ কিছুমান ডিটেইলছ, চ' চাব ভালদৰে। আপোনালোকে সম্পূৰ্ণৰূপে শুদ্ধ, প্ৰথম দিব লাগিব IFSC ক'ড, যিটো আপোনালোকৰ IFSC ক'ড হয় আপোনালোকে বেংকৰ পাছবুকত ফ্ৰণ্ট পেজতে পাই যাব নিজৰ IFSC ক'ডটো, নতুবা আপোনালোকে গুগল ব্ৰাউজত চাৰ্চ কৰিব পাৰে আপোনালোকৰ যিটো নেকি ব্ৰাঞ্চ। তাৰপিছত কনফাৰ্মেশ্যন কৰিব লাগিব সেই ছেম IFSC ক'ডটো আকৌ এবাৰ টাইপ কৰিব লাগিব। চিম্পলি ছেম টু ছেম আপোনালোকে টাইপ কৰিব লাগিব, যদি ৰং কৰে তেতিয়াহ'লে ইনকাৰেক্ট দেখুৱাব। বেংকৰ একাউণ্ট নম্বৰটো দিব লাগিব, আপোনালোকৰ বেংকৰ একাউণ্ট নম্বৰটো দিব। IFSC ক'ডটো দিয়াৰ লগে লগে ডাইৰেক্টলি তলত শ্ব' কৰিব আপোনালোকৰ কোনটো বেংকত একাউণ্ট আছে। তো যিহেতু ষ্টেট বেংকত একাউণ্ট আছে সেইবাবে ষ্টেট বেংক শ্ব' কৰিছোঁ তলত। ইয়াত মই কনফাৰ্মেশ্যনৰ বাবে একাউণ্ট নম্বৰটো টাইপ কৰিছোঁ, কাৰোবাৰ হয়তো 11টা কাৰোবাৰ 12টা এনেদৰে থাকে একাউণ্ট নম্বৰ, আৰু ছেম কনফাৰ্মেশ্যনৰ বাবে আকৌ এবাৰ টাইপ কৰি দিছোঁ যিটো নেকি একাউণ্ট নম্বৰ আছে। তাৰপিছত তলৰ ফালে স্ক্ৰল ডাউন কৰিব, ইয়াত বেংক নেমটো অট'মেটিক আহি যাব। ইয়াত ফ্ৰী আইডেণ্টিফিকেশ্যন আছে আধাৰ কাৰ্ড বা বেংক পাছবুক। তো মোৰ আধাৰ কাৰ্ড নাই, বেংক পাছবুক দিছোঁ। ইয়াত চুজ ফাইলত গৈ আপোনালোকে বেংক পাছবুকৰ যিটো নেকি ফ্ৰণ্ট পেজ সেইটো আপোনালোকে স্কেন কৰি আপলোড কৰিব। ইয়াত স্কেন কৰিব আৰু আপলোড কৰিব ক'ত আছে ফাইলটো চুজ কৰিব। তো চুজ হোৱাৰ পিছত আপোনালোকে আপলোড কৰাৰ তলত কেপচা এটা আছে, যিটো কেপচা দিয়া আছে অৰ্থাৎ কাষৰ ফালে যি শ্ব' কৰিছে সেনেদৰে আপোনালোকে টাইপ কৰিব লাগিব। এক্সেক্টলি ছেম টু ছেম হ'ব লাগিব, যদি ছেম টু ছেম নহয় তেতিয়াহ'লে ছাবমিট নল'ব। এটা অপশ্যন আছে আই এগ্ৰি অপশ্যন, তাতে ক্লিক কৰিব আৰু ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। তেতিয়া অলপ সময় লোডিং ল'ব পেজটো, যদিওটো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি আছে। তো নেক্সট এটা ফেজ আহিব য'ত আপোনালোকৰ ষ্টুডেণ্টৰ এপ্লিকেশ্যন নম্বৰটো আহিব। এই এপ্লিকেশ্যন নম্বৰটো আপোনালোকে কপি কৰি থৈ দিব, যিহেতু প্ৰথম কথা আপোনালোকে যিকোনো ৱৰ্ডতে হওক বা য'তে হওক মোবাইলৰ পৰা কৰিলে মোবাইলৰ স্ক্ৰীণশ্বটে ল'ব এই এপ্লিকেশ্যন নম্বৰ কণ্টিনিউ। তাৰপিছত তলত কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব, তেতিয়া নেক্সট এটা ফেজলৈ গুচি যাব অট'মেটিকলি।
এপ্লিকেশন নম্বৰটো কম্পালসরি হয়, এনেকুৱা লগ ইন ফেজ আহিব, ইয়াত যিটো এপ্লিকেশন নম্বৰ আহিছে বাই আইডি সেইটো আপোনালোকে পেষ্ট কৰি দিব, আৰু তলফালে পাছপোৰ্টটো ডেফিনেটলি নিজৰ ডেট অফ বাৰ্থটো হয়, আৰু শ্লেচটো দিবলৈ নাপাহৰিব নিজৰ ডেট অফ বাৰ্থৰ। ভালদৰে টাইপ কৰিব, মই দেখুৱাই দিছোঁ আপোনালোকক, আৰু তলত কেপচাটো টাইপ কৰিব, চেম টু চেম কেপচা টাইপ কৰিব, আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব। লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে যি নিজৰ আইডিটো খোল খোৱালৈকে অলপ সময় লোডিং লোৱা হ'ব। ইয়াত ডাইৰেক্টলি অ'টিপি এটা চেণ্ড হ'ব, 5-digit OTP, যিটো মোবাইল নম্বৰ আপোনালোকে প্ৰেৰণ কৰিছিল ৰেজিষ্ট্ৰেশ্যনৰ সময়ত সেই মোবাইল নম্বৰতে যাব সেই 5-digit OTPটো। ইয়াত চেঞ্জ কৰিব পাৰে মোবাইল নম্বৰটো, আপোনালোকে চেঞ্জ অপশ্যনত ক্লিক কৰিলে নিজৰ মোবাইল নম্বৰটো আপোনালোকে চেঞ্জ কৰিব পাৰিব। তো চিম্পলি OTPটো অহালৈকে আপোনালোকে মোবাইল নম্বৰটো চেঞ্জ কৰিলে কৰিব পাৰে, এনেদৰে মোবাইল নম্বৰটো টাইপ কৰিব যিটো মোবাইল নম্বৰ আপোনালোকে চেঞ্জ কৰিব বিচাৰে, আৰু ভালদৰে 10-digit মোবাইল নম্বৰটো চেঞ্জ কৰিলে ইয়াত টাইপ কৰিব, আৰু তলত আপডেট এণ্ড চেণ্ড OTP অপশ্যন আছে, তাতে ক্লিক কৰি দিব। তাতে ক্লিক কৰিলে আপোনাৰ মোবাইল নম্বৰটো আপডেট হ'ব আৰু OTP এটাও যাই যাব নতুন মোবাইল নম্বৰটোত। তো চিম্পলি মই নম্বৰটো বেলেগ টাইপ কৰি দিছোঁ। OTP অহাৰ লগে লগে আপুনি এনেকুৱা এটা OTP আহিব যিটো কেতিয়াবা নাম্বাৰ থাকে কেতিয়াবা ডিজিট থাকে, এটা কনফাৰ্ম OTPত ক্লিক কৰিব। চেঞ্জ পাছপৰ্ট অপশ্যন আহিব, ইয়াত চেঞ্জ পাছপৰ্ট এটা ৰাখিব লাগিব, তেওঁলোকৰ ফালৰ পৰা দিয়া পাছপৰ্টটো নহয়, এতিয়া ৰিজাৰ্ভ বেগা পাছপৰ্ট এটা ৰাখিব ফেৰি ষ্টং। তো কেনেকুৱা পাছপৰ্ট ৰাখিব এক্সাম্পল মই দেখুৱাই দিছোঁ কাষত, আৰু এনেদৰে দেখুৱাৰ নিচিনা আপোনালোকে পাছপৰ্টটো ৰাখিব আৰু ছাবমিটত ক্লিক কৰিব। তেতিয়া এনেকুৱা এটা ইণ্টাৰফেচ আহিব ডাইৰেক্টলি, আৰু তলত যাব আপোনালোকে এপ্লিকেশ্যন, এপ্লিকেশ্যন ফৰ্মখন ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন অপেন হ'ব, আৰু ইয়াত কিছুমান অপশ্যন চুজ কৰিব লাগিব। প্ৰথম দিয়া আছে ৰিলিজন, হিন্দু বুলি ছিলেক্ট কৰিছোঁ ৰিলিজনটো। কমিউনিটি ছিলেক্ট কৰিব লাগিব, যি কমিউনিটি হয় ST ST, মোৰ কাষ্টটো ছিলেক্ট কৰিছোঁ SC বা ST বুলি। তো যি কাষ্ট হয় সেই কাষ্ট অনুযায়ী আপোনালোকৰ ইলিজিবল ৱাইজ আপোনালোকৰ স্কলাৰশ্বিপ স্কিমবিলাক অপেন হ'ব। তো চিম্পলি যি কাষ্ট হয় সেই কাষ্টটো অপেন ইয়াত ছিলেক্ট কৰিব লাগিব নিজৰ কাষ্ট অনুযায়ী। তাৰপিছত দেখিব লাগিব ফাদাৰ নেম, নিজৰ দেউতাৰ নামটো সম্পূৰ্ণৰূপে কেপিটেলত টাইপ কৰিব লাগিব আৰু শুদ্ধ হ'ব লাগিব, যিহেতু ইয়াত ষ্টাৰমাৰ্ক আছে, ষ্টাৰমাৰ্ক থকা গোটেইকেইটা পইণ্ট আপোনালোকে কম্পালচৰি ফিল আপ কৰিব লাগিব। ইয়াৰ ৰিকুৱেষ্টত দিয়া আছে মাদাৰ নেম, আৰু দিয়া আছে এইখিনি এড্ৰেছ অলৰেডি ফিল আপ হৈয়ে থাকিব। তাৰপিছত চুজ কৰিব লাগিব নিজৰ ইনষ্টিটিউটখন, যিখন ইনষ্টিটিউট আপোনালোকে বৰ্তমান পঢ়ি আছে, প্ৰথমে ইনষ্টিটিউটৰ ষ্টেটটো ছিলেক্ট কৰিব, তাৰপিছত ডিষ্ট্ৰিক্টখন চুজ কৰিব লাগিব ইনষ্টিটিউটৰ, তাৰপিছত ইনষ্টিটিউটখনৰ ডিষ্ট্ৰিক্টটো চুজ কৰাৰ পাছত ডাইৰেক্টলি আপোনালোকে গেট ইনষ্টিটিউট লিষ্ট পাই যাব। আৰু এইফালে কাষত এটা কাৰ্ডবোৰ আছে, আপোনালোকে কলেজখনৰ ফাৰ্ষ্ট নামটো লিখি দিলে অট'মেটিকেলি আহি যাব। তো ইয়াত মই কলেজজনৰ নামটো লিখি দিছোঁ, ডাইৰেক্টলি আহি গৈছে আৰু কলেজখন ছিলেক্ট কৰিছোঁ ইয়াত। তো তলত আছে ছিলেক্ট অপশ্যনত, তো ছিলেক্ট হৈ যোৱাৰ পিছত ডাইৰেক্টলি স্কুল ডাউন কৰিব, আৰু প্ৰেজেণ্ট ক্লাছটো দিয়া আছে, আপোনালোকে কি পঢ়ি আছে বৰ্তমান ক্লাছটো দিব লাগিব। তো মই প্ৰথমে ওপৰখিনি ফিল আপ কৰি লৈছোঁ, ইয়াত ফাৰ্ষ্ট ইয়েৰ বুলি দিছোঁ মই, তাৰপিছত ডাইৰেক্টলি নিজৰ ফাৰ্ষ্ট ইয়েৰ নে ছেকেণ্ড ইয়েৰ কি হয় আপোনালোকে দিব, তাৰপিছত ফাৰ্ষ্ট ইয়েৰ বুলি, তাৰপিছত প্ৰেজেণ্ট ক্লাছ 1 বুলি দিব লাগিব, যিহেতু আপোনালোকে বৰ্তমান ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে। 1 বুলি দিয়াৰ পাছত ডাইৰেক্টলি মোড অফ ষ্টাডি ৰেগুলাৰ হ'ব অট'মেটিকলি, তাৰপিছত প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট ডেট, আপোনালোকৰ এডমিশ্যন কোন তাৰিখে হৈছিল সেই ডেটটো দিব লাগিব, তাৰপিছত প্ৰিভিয়াছ বোৰ্ড, আপোনালোকে 10th ডিটেইলছখিনি ফিল আপ কৰিব লাগিব, যদিহে হাই ছেকেণ্ডেৰী হৈছে তেতিয়া 10th চেবা হ'ব তেওঁলোকে বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম হ'ব, আপোনালোকে গম পায়, আৰু যদি গ্ৰেজুৱেশ্যনসকলে এপ্লাই কৰিছে তেতিয়াহ'লে হাই ছেকেণ্ডেৰী ডিটেইলছসমূহ ফিল আপ কৰিব লাগিব প্ৰিভিয়াছ অপশ্যনবিলাকত, মনত কৰিব এইটো নহ'ব। আৰু হাই ছেকেণ্ডেৰীৰ পৰা আৰম্ভ কৰি আপ টু গ্ৰেজুৱেশ্যন লেভেল হায়াৰ ষ্টাডিজলৈকে সকলোৱে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ স্কিমতে ছিলেক্ট কৰিব লাগিব, তাৰপিছত নিজৰ যিখন নেকি প্ৰিভিয়াছ বোৰ্ড ভালদৰে ছিলেক্ট কৰিব, বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম বুলি তলৰ ফালে ইয়াত ছিলেক্ট কৰিব, তাৰপিছত স্কুল লাৰ্ণ কৰিব, ইয়াত প্ৰিভিয়াছ কোৰ্চটো ছিলেক্ট কৰিব, 10th ডিটেইলছ দিব বিচাৰিছোঁ মই যিটো ফাৰ্ষ্ট ইয়াৰ অপশ্যনত ক্লিক কৰিছোঁ, প্ৰিভিয়াছ পাছিং ইয়াৰ 2000 কোনটো বছৰত আপোনালোকে পাছ কৰিছে, পাৰ্চেণ্টেজ কিমান আছিল প্ৰিভিয়াছ যিটো নেকি ছিলেক্ট কৰিছিল, ৰেংক আছে নেকি সুধিছে, ন' বুলি অপশ্যনত থাকিব দিয়ক, ক্লাছ 10ৰ ৰোল নম্বৰটো টাইপ কৰিব লাগিব, ৰোল আৰু নাম্বাৰ একেলগে আপোনালোকে টাইপ কৰি দিব, যেনেকৈ থাকিব মাৰ্কশ্বিট বা এডমিট কাৰ্ডত তেনেকৈ চেম টু চেম টাইপ কৰিব, তাৰপিছত দিব লাগিব আপোনালোকৰ বোৰ্ড নেম, বোৰ্ড নেম অলৰেডি মই কৈ দিছোঁ আছাম বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, অৰ্থাৎ ছেবা বুলি কোৱা হয়, সেইটো আপোনালোকে টাইপ কৰিব, টাইপ কৰি আপোনালোকে চাৰ্চ কৰি দিব, ডাইৰেক্টলি আহিয়ে যাব। আৰু পাছিং কোনটো বছৰত পাছ কৰিছে চেম টু চেম দিবই লাগিব, ক্লাছ 12ৰ ৰোল নম্বৰ দিব নালাগে যিহেতু মই এবাৰ ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছোঁ, যিখিনি নাই দিব নালাগে, আদাৰ ডিটেইলছ দিব লাগিব, ইয়াত প্ৰথমে আদাৰ ডিটেইলছৰ পিছত কম্পালচৰি আছে
তার আমার কাছে নিজের ডিউটার নামটাই বহাই দিব ইবাদ গার্জেন নেম হিসাবত কারণ ডিউটাই আপনাদের গার্জেন হয় মেটেরিয়াল স্ট্যাটাস আনমেড সিলেক্ট করব লাগবে যেহেতু কোনো ধরনের বিয়া হওয়া নাই আপনি তারপর পেরেন্ট প্রফেশন নিজের ডিউটা বা মার নিজের মা দেউতার তো আদার্সত সিলেক্ট করে দিব যদিহে ইয়াত অপশনটি বিচারি না পায় আর আইএফএসি কোড আর ব্যাংকের অ্যাকাউন্ট নম্বর অলরেডি করে দিব আর সেভ অপশনত ক্লিক করে দিব তো গোটেখিনি ডিটেলস আপনাদের ভালদরে ফিল আপ হওয়ার পাছত তলের ফেলা স্ক্রোল ডাউন করে আপনাদের কি করব যেটি নাকি সেভ অ্যান্ড কন্টিনিউ অপশন আছে তাতে ক্লিক করব ডাইরেক্টলি এনেকুৱা এটা ইন্টারফেস আহিব প্রথমে কন্টেক্ট ডিটেলস কিছু দিব লাগবে আপনাদের এলিজিবিলিটি ওয়াইজ দুটা স্কিমের এলিজিবল হয় বর্তমান যেহেতু ফার্স্ট ইয়ার হয় স্কলারশিপর অপশন তো নাহিব আর গ্রেজুয়েশন সকলে ক্লিক করলে এনেদরে ইশানের অপশনটি আহিব তাতে ক্লিক করলে কন্টিনিউ অপশন ক্লিক করলে আহি যাব ইয়াত পোস্ট মেট্রিক স্কলারশিপ এসি স্টুডেন্টের আছে আর এটা আছে ফাইন্যান্সিয়াল সাপোর্ট অফ দ্য স্টুডেন্ট অফ নিয়ার এন ইয়ার হায়ার ডিগ্রি প্রফেশনাল কোর্স তো এনেদরে দুটা স্কিমের এলিজিবল হয় মই যেটু স্কলারশিপ আবেদন করব তো কন্টেক্ট ডিটেলস কিছু ফিল আপ করব লাগবে দেন ধর ডিস্ট্রিক্ট দিব লাগবে বা নিজের ডিস্ট্রিক্ট তালুকা বা ব্লক দিব লাগবে তারপর দিয়া আছে নিজের ব্লক বা তালুকা আপনাদের ভালদরে চুজ করব লাগবে তারপর দিয়া আছে হাউস নাম্বার বা স্ট্রিট নাম্বার দিব আর পিনকোডটা দিব সিক্স ডিজিট পিনকোড যেটা হয় তারপর যে স্কিমের অ্যাপ্লাই করব বিচার তাতে ক্লিক করব আর ইয়াত ডিটেলস তো কোনখিনি ডিটেলস আপনাদের আপলোড করব সকলো আছে এফালের পর আর ইয়াত বনাফিট এখন পায় স্টুডেন্টর বনাফিট বলে তো স্টুডেন্টর নামত এখন কাগজ ওলায় সেই কাগজ আপনাদের লই গই যেটি নাকি আছে কলেজ যখন কলেজত বর্তমান আপনি পড়ি আছে সেই কলেজত গিয়ে আপনাদের তাতে সিগনেচার সিল আর সিগনেচার করে আপনাদের রেডি হওয়ার পিছন ডাইরেক্টলি এই আইডি লগ ইন করব আর আপলোড করব তো বনাফিট ডাউনলোড করবেন কাহত ডাউনলোড অপশন পাব ইয়াত ডাউনলোডত ক্লিক করলে এনেকা পেজ আইব আর প্রিন্ট অপশনত গিয়ে আপনাদের এই কাগজ প্রিন্ট আউট করে এখন পাসপোর্ট সাইজের ফটো লগাই সিগনেচার মারি আর রোল নাম্বার লিখে আপনাদের সাবমিট করব কলেজের হেড অফ দ্য ইনস্টিটিউটে আপনাদের সিল সিগনেচার দিব আর সেইখান আকো ইয়াত আপলোড করব লাগবে ইয়াত কিছু ডকুমেন্টস আছে মাস্ট বি আর গোটেখিনি ডকুমেন্টস আপনাদের আপলোড হওয়ার পাছত ডাইরেক্টলি তলফলে ফাইনাল সাবমিট করার লগে আপনার এখন রিসিপ্ট ডাউনলোড হবো যখন নাকি আপনাদের কলেজত গিয়ে এখন সেইখান জমা দিব লাগবে আর স্কলারশিপ সময় ফাইনাল সময় কলেজত গম পাই যাব যদিহে কারোবা অকল ইশানন্দ স্কলারশিপের উপর ভিডিও লাগে তাহলে তলত কমেন্ট করে জনাক আর মই যেটা নাকি ইশানন্দ স্কলারশিপের উপর অকল ইশানন্দ স্কলারশিপের উপরে ভিডিও বনাই দিম আর এই প্রসেসটার দ্বারা আপনাদের অ্যাপ্লাই করবো সিম্পল প্রসেস হয় যদিহে কোনোবাই ইশানন্দ অ্যাপ্লাই করা স্টুডেন্ট আছে আর বুঝি পাওয়া নাই ভিডিওটার দ্বারা কেনকা অ্যাপ্লাই করব তো তেওঁলোকক ডাইরেক্টলি মই ডিস্টিংক্ট ওয়াইজ দেখাম তো ভিডিওটা লাইক কমেন্ট আর শেয়ার করবেন নাপাহরিব আর এই ভিডিওটা সকলবিলাক স্টুডেন্টের সহ শেয়ার করুন যাতে এই